নমস্কাৰ আজিৰ এই ভিডিঅ'টোত আগন্তুক অসমৰ প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে অসমীয়া সাহিত্যৰ ওপৰত আহিবলগীয়া কেইটামান প্ৰশ্ন আলোচনা কৰিবলৈ ওলাইছোঁ। তো ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াৰে প্ৰথম প্ৰশ্নটো হৈছে জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথম উপন্যাসখনৰ নাম কি? সেয়া হ'ল মৃত্যুঞ্জয়। দ্বিতীয় প্ৰশ্নটো হ'ল লক্ষ্মীনাথ বেজবৰুৱাৰ আত্মজীৱনীখনৰ নাম কি? সেয়া হৈছে মোৰ জীৱন সোঁৱৰণ। তিনি নম্বৰ প্ৰশ্নটো হৈছে জনজাতীয় জীৱনৰ ভিত্তিত ৰচিত প্ৰথমখন অসমীয়া উপন্যাস, সেয়া হৈছে মিৰি জীয়ৰী আৰু এইখন লিখিছিল ৰজনীকান্ত বৰদলৈয়ে। চাৰি নং প্ৰশ্নটো হৈছে প্ৰথম অসমীয়া সামাজিক নাটক কি? সেয়া হৈছে ৰামনৱমী। ভাঙনি কৰ বুলি কাক জনা যায়? সেয়া হৈছে আনন্দ চন্দ্ৰ আগৰৱালা। ছয় নং প্ৰশ্নটো হৈছে অসমীয়া সাহিত্য সভাৰ সম্পাদক কোন আছিল? এই প্ৰশ্নটোতে প্ৰায়সংখ্যক মানুহে ভুল কৰা দেখা যায়, কিয়নো প্ৰশ্নটো ভালকৈ নোচোৱাকৈ বহুতে পদ্মনাথ গোসাঁই বৰুৱা বুলি ভাবে। ইয়াত প্ৰথম সম্পাদকজনৰ কথাই সোধা হৈছে, সভাপতিজনহে পদ্মনাথ গোসাঁই বৰুৱা। সাত নং প্ৰশ্নটো হৈছে কোনজন গ্ৰন্থকাৰক অসমীয়া সাহিত্যৰ ৱাল্টাৰস্কট বুলি জনা যায়? উত্তৰ হৈছে ৰজনীকান্ত বৰদলৈ। আঠ নং প্ৰশ্নটো হৈছে হেমকোষ কেইমান চনত প্ৰকাশ হৈছিল? 1900 চনত। ন নং প্ৰশ্নটো হৈছে এ ফিউ ৰিমাৰ্কছ অন এছামিজ লেংগুৱেজ নামৰ পুথিখন কোনে লিখিছিল? উত্তৰটো হৈছে আনন্দৰাম ঢেকিয়াল ফুকন। যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।